অলফ ইউ আপোনালোক সকলো চকুৰ জনজনীয় তাৰ বিদ্যালয় আৰু বৰ্তমান সময়ৰ ৰূপত চ' গাইজ আজি গুৱাহাটীৰে এনে অলপ লগস্থিত আছে মোৰ লগত ত' অলপ ভিডিঅ'টো একদম সকলোৱে এনজয় কৰি আৰু এটা কথা ইম্পৰ্টেণ্ট কথা এটা কৈ যদি চেনেল নতুন গাই লাইক কৰিব আৰু শ্বেয়াৰ কৰোঁ গাইজ চেনেলত ছাবস্ক্ৰাইব কৰি কিনে কাষত থকা বেলেগ কিন্তু প্ৰেছ কৰি দিব অ'কে এনে গাইজ ৰুমৰ পৰা হ'লোঁ আৰু ওলাই কিনে আহিছোঁ আৰু বৰ্তমান অলপমান যাই কিনে অলপমান আগত যাম কামাখ্যা মন্দিৰ মানে বহুত এক্সাইটিং হৈ আছে ন গাইজ অলপমান আৰু অলপমান অপেক্ষা কৰিছে আপোনালোকে দেখা পাব তো ভিডিঅ'টোত বনি থকা একদম লাগে ভিতৰলৈকে যাব লগ গাইজ মানে বাৰু আৰু ৰ'দ দিছে তামান আপোনালোকে গৈছিলোঁ এতিয়া গম পাইছিলে মোৰ লগত বিকিতা আছিল অ বিকিতা ফিলিং জয় শ্ৰীকা ভাল লাগিছে মানুহ বজৰং দল কি তৰফ চে মা কামাখ্যা কে দৰবাৰ মে লাল চাই কি সেৱা চল ৰহী হে লাল চাই লেমন টি সব বজৰংগী ভাই লোক সেৱা মে লগে হুৱে দেখে জয় শ্ৰীৰাম জয় শ্ৰীৰাম চেণ্ডেল ইয়াত থৈ যাব কাইছ আমি তাতে থৈছোঁ ছোৱালীসকলৰ লাইনত ইমান বেছি জাম নাই কিন্তু আমাৰ ল'ৰাসকলৰ লাইনত মানে বহুত জাম আছে মানে চিৰিয়েলে চিৰিয়েলে এটা লাইনতো যাব লাগিব একদম জয় মাতাজী দর্শন করে লো কিন্তু একদম মেইন মন্দির মানে সাপ নিজে এই মন্দিরটা এটুয়ে মানে আপনি ভিডিঅ'টো বনাওঁতে ভালকৈ বনাইছিলোঁ বা দুটামান চলি আহি এই মোক কামত দিয়ে যে দাদা ভিডিঅ' ইয়াতে নবনাব ভিডিঅ' ইয়াতে নবনাব কেনে আহিছিল মোৰ ফালৰ পৰা কিন্তু মই 100% ট্ৰাই কৰিছোঁ আৰু মানে আমি মনোৰম দৃশ্য এটা দেখা পাইছোঁ ৱাইফক মানে আপুনি চাই দি আছে অ' মাই গুডনেছ মৰম দেখিছে না গাইছ মানে ইণ্টাৰেষ্টিং আৰু কিবা এটা ভাল লাগে কামাখ্যা মন্দিৰত জয় মাতাজী অলপ একবাৰ এই ৰাস্তাত খোজ কাঢ়িব লগা হৈছে মানে খালী ভৰি কারণে লৈছো কম্পিউটার ক্লাস মানুহ হৈ দিয়ক গাইছ
ভিডিওটো চাই কিনে ভাল পালে তেতিয়া লাইক কৰিব, কমেন্ট কৰিব, শ্বেয়াৰ কৰিব আৰু নেক্সট ভিডিঅ'ত লগ পাম। তেতিয়ালৈকে শিকিব, বাই বাই। মংগল ভৱন।